এতে আৰু মাঘ বিহু আহি আছে হয়নে নহয় পিঠা পনা বনাই আছে মুখ খাব মাতিব আকো হব কোনে কোনে মাতিব চাও হাত ডাঙকছন বাপ রে ইমান কেনেকে খাম জি নহক আজি আপোনালোকৰ মাজত থাকি নতুন বছৰৰ প্ৰথম দিনটোতে আপোনালোকৰ মাজত থাকিব পাই মই অত্যন্ত আনন্দিত আপোনালোক সকলোকে নতুন বছৰৰ শুভেচ্ছা জনাইছো হেপি নিউ ইয়াৰ আজি সভাত উপস্থিত নগাঁও জিলাৰ অভিভাৱক মন্ত্রী পৰিমল শুক্লবৈদ্য ডাঙৰিয়া অসম চৰকাৰৰ পৰ্যটন বিভাগৰ মন্ত্রী জয়ন্ত মল্ল বৰুৱা ডাঙৰিয়া জলসম্পদ বিভাগৰ মন্ত্রী পিজুজ হাজৰিকা ডাঙৰিয়া স্বাস্থ্যমন্ত্রী কেশৱ মহন্ত ডাঙৰিয়া ৰহা সমষ্টিৰ সন্মানীয় বিধায়ক শশীকান্ত দাস ডাঙৰিয়া নগাঁও সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপক শর্মা ডাঙৰিয়া আমাৰ মাজত উপস্থিত মৰিগাঁও সমষ্টিৰ সন্মানীয় বিধায়ক ৰমাকান্ত দেউৰী ডাঙৰিয়া বৰহমপুৰৰ বিধায়ক জিতু গোস্বামী ডাঙৰিয়া আমাৰ মাজত উপস্থিত তিৱা অটোনমাস কাউন্সিলৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ ডাঙৰিয়া হেমন্ত দেউৰী ডাঙৰিয়া সাহিত্যিক পেঞ্চন প্ৰাপ্ত মিলেশ্বৰ পাটৰ ডাঙৰিয়া নাৰায়ণ ৰাধুকাকতি ডাঙৰিয়া নগাঁও জিলাৰ নগাঁও লোকসভা সমষ্টিৰ প্ৰাক্তন সাংসদ ভাৰত চৰকাৰৰ প্ৰাক্তন মন্ত্ৰী সন্মানীয় ৰাজেন গোহাঁই ডাঙৰিয়া পৰ্যটন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা ডাঙৰিয়া আমাৰ মাজত উপস্থিত অসম গণ পৰিষদৰ উপসভাপতি বিষ্ণু দাস ডাঙৰিয়া সমাজসেৱী ৰিমল আমচি ডাঙৰিয়া প্ৰণৱজ্যোতি মাছলাং ডাঙৰিয়া ভাৰতীয় জনতা পাৰ্টীৰ নগাঁও জিলা সমিতিৰ সভাপতি অভিজিৎ নাথ ডাঙৰিয়া উপস্থিত ৰাইজ আইসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল শৌৰ্য বীৰ্য আৰু পৰাক্ৰমেৰে অসমৰ ইতিহাস সমৃদ্ধ কৰা বীৰসকলৰ অন্যতম তিৱা জনগোষ্ঠীৰ ৰজা আছিল জোঙাল বলোহু এইগৰাকী মহান বীৰৰ আদৰ্শ আৰু কৰ্মৰাজিক চিৰস্থায়ী কৰিবলৈ আৰু এই জোঙাল বলোহুৰ পৰা যাতে আমাৰ নৱপ্ৰজন্মই প্ৰেৰণা ল'ব পাৰে তাৰ বাবে আজি জোঙাল বলোহু ক্ষেত্ৰখনক সম্পূৰ্ণ পৰম্পৰাৰ ভিত্তিত এক নতুন ধৰণে সজাই পৰাই তোলাৰ এটা সুন্দৰ আঁচনি আজি আমি আৰম্ভ কৰিলোঁ আজিৰ এই দিনটোতে সমগ্ৰ অসমবাসী ৰাইজৰ হৈ তিৱা আৰু অসমীয়া জাতিৰ শৌৰ্য বীৰ্যৰ প্ৰতীক জোঙাল বলোহুলৈ আমি আমাৰ গভীৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ অসমৰ বাৰেৰহণীয়া সমাজ জীৱনৰ অন্যতম অংগ হৈছে অপূৰ্ব সাংস্কৃতিক জীৱনশৈলীৰে সমৃদ্ধ তিৱা জনগোষ্ঠী প্ৰাগ ঐতিহাসিক কালতে পূব এছিয়াৰ পৰা তিব্বত মালভূমি আৰু হিমালয় পৰ্বতৰ পাদদেশি দি আহি ভাৰতৰ উত্তৰ পূব অংশত বসতি স্থাপন কৰা বৃহৎ চীন তিব্বতীয় ভাষাগোষ্ঠীৰ প্ৰতিনিধি হৈছে এই তিৱাসকল শাৰীৰিক অৱয়ব বাসস্থান খাদ্য লোকাচাৰ সামাজিক পৰম্পৰা আৰু সংস্কৃতিৰ দিশত তিৱাসকলৰ মাজত মংগোলীয় লোকৰ বৈশিষ্ট্য বিদ্যমান আনহাতে ভাষিক সম্প্ৰদায় হিচাপে তিৱাসকল বৃহৎ চীন তিব্বতীয় ভাষাগোষ্ঠীৰ তিব্বত বৰ্মী শাখাৰ বড়ো নগাথালৰ লোক বুলি বুৰঞ্জীয়ে কয় ঐতিহাসিক তথ্যৰ পৰা জনা যায় যে তিৱাসকলৰ মূল প্ৰাচীন গুভা আৰু জয়ন্তীয়া ৰাজ্যক কেন্দ্ৰ কৰি অসমৰ বিভিন্ন ঠাইত সৰু সৰু ৰাজ্য পাতি বাস কৰি আহিছিল ইয়াৰ ঐতিহ্যমণ্ডিত গুভা ৰাজ্যৰ অধীনত সৰু সৰু বাৰখন ৰাজ্য আছিল
he rajya samuhok ako hat khon aru pas khon koi duta mul bhagot bhag kora hoisil ji khomu hat rajar rajya aru pasu rajar rajya buli kua hoy eulukor hatu rajai paschim ansolot aru pasu rajai pubot khakhon cholaisil paschimor hatu rajar rajya kekhon asil tetelia boghora khuknaguk torani kolbari kumoy aru ghogua anate pasu rajya khakhon cholua pubor rajya kekhon hol tupakusi baropujia mikirgao phupolguri aru khaigora anate prasin jayantia rajar odhinor tinikhon shaktikhali tiwa rajya hol neli khula aru sohori rajya iar uporiyo tiya sokol asil oitijjo mondito dimoria domal donduwa mayong adi rajyor purukhakrome choli oha kisu byabostara diye tiwa bokhoti pradhan onsolok odhik somriddho kori tulise ei paramparagoto pratha aru utsob somuhor boikhisto ekok aru onanno ei paramparagoto bishekoi prachin binimoy pathak sokiyo oitijjore somujjol rupot tuli dhara an ek utsob hoise junbil mela tiwa rajar pristopokhokotat arambho hua ei mela utsobe ek anusthanik rup grohon korise aru ahom bakhi rajyoi ahomor sokolu janagone ei junbil melar proti prottek bosore odhir agrohere opekkha kore bishekoi ahomot televisionor biplob huar pisot junbil melai আজি সমগ্র রাজ্যবাসীরে দৃষ্টি আকর্ষণ করে অসমীয়া জাতিসত্তা নির্মাণত অসমৰ নিগুষ্টীয় জনজাতি লোকপৰম্পৰা সাংস্কৃতিক জীৱনশৈলী আৰু তেওঁলোকৰ সম্পত্তিয়ে গুৰুত্বপূৰ্ণ অৰিহণা যোগাই আহিছে এই জনগোষ্ঠীৰ ৰাজকীয় শাসন ব্যৱস্থা জনমুখী সেৱা আৰু আন জনহিতকৰ ব্যৱস্থা ৰাজিয়ে একো একোটা জনগোষ্ঠীৰ উত্তৰণৰ মাপকাঠি হৈ পৰিছিল এই দিখৰ পৰা তিৱা ৰাজকীয় শাসন অসমৰ ইতিহাসৰ এক গুৰুত্বপূৰ্ণ অধ্যায় তিৱা ৰজাসকলৰ অন্যতম ৰজা জুঙাল বলোহুৱে ৰাজকীয় শাসন ব্যৱস্থাৰে জনগোষ্ঠীটোৰ আৰ্থ সামাজিক আৰু আধ্যাত্মিক জীৱনৰ যি পৰিৱৰ্তন সাধন কৰিছিল তাৰ দ্বাৰা কেৱল এই জনগোষ্ঠীটোৱেই নহয় সমগ্র অসমবাসীয়ে এক নতুন প্রেরণারে আগবাঢ়ি যাবলৈ সক্ষম হৈছিল রজা আৰিমত্ত আৰু তেওঁৰ পুত্র জুঙাল বলোহুৰ ইতিহাসৰ সৈতে বহুত কিংবদন্তি জড়িত হৈ আছে প্রবল পরাক্রমী আৰিমত্তই কমতা রাজ্য দখল কৰিছিল বুলি জনা যায় সম্ভৱত আৰিমত্তৰ ক্ষমতাৰ শাসনৰ কেন্দ্রস্থল বৰ্তমান ৰঙিয়াৰ ওচৰৰ বৈদ্যগৰত আছিল আৰু ইয়াৰ ধংখাখে এতিয়াও বিদ্যমান বুলি উল্লেখ পোৱা যায় প্ৰায় তিনি শতিকা ধৰি কমতা আছিল এক শক্তিশালী ৰাজ্য বংগ আৰু দিল্লীৰ মুছলমান শাসকসকলৰ আক্ৰমণৰ সময়ছোৱাত নামনি অসমৰ আখে পাখে ৰজা আৰিমত্তই ৰাজত্ব কৰিছিল ৰজা আৰিমত্তৰ পিছত শাসনভাৰ গ্ৰহণ কৰা তেওঁৰ পুত্ৰ সৌজ্য বিজয়ৰ প্ৰতীক জুঙাল বলোহুৰ ৰাজ্য ৰজাৰ ৰাজ্যৰ পূব সীমা ৰহালৈকে বিস্তৃত আছিল জুঙাল বলোহুৱে ৰাজধানী সুৰক্ষাৰ বাবে এক গড় বান্ধিছিল কছাৰী ৰজাৰ সন্মিলিত সৈন্য বাহিনীয়ে জুঙাল বলোহু ৰাজধানী আক্ৰমণ কৰিছিল পৰাক্ৰমী যোদ্ধা জুঙাল বলোহুৱে শত্ৰুৰ সৈতে যুঁজিবলৈ ওখ গড়ৰ ভিতৰত ৰাজধানী স্থাপন কৰিছিল বুলি জনা যায় জনশ্ৰুতি মতে জুঙাল বলোহু গড় ৰজা জুঙাল বলোহুৰ এটি পুৰণি গড়ৰ অৱশিষ্ট শ্ৰদ্ধাৰ ৰাইজ এইগৰাকী সাহসী যোদ্ধাৰ স্মৃতি যাউতি যুগীয়া কৰিবলৈ আমি ৰাজ্য চৰকাৰে জুঙাল বলোহু প্ৰত্নতাত্ত্বিক স্থানত এই জুঙাল বলোহু ক্ষেত্ৰ নিৰ্মাণৰ পদক্ষেপ গ্ৰহণ কৰিছোঁ এই প্ৰকল্পৰ উদ্দেশ্য হৈছে পৰ্যটন কেন্দ্ৰিক যাতে তিৱা জনগোষ্ঠীৰ
সংগ্ৰহালয় পৰা তেওঁলোকৰ খাদ্য সম্ভাৰৰ পৰা এই সকলোবোৰ আমাৰ ইয়াৰ পৰ্যটকসকলক আমি দেখুৱাব পাৰোঁ আৰু পৰ্যটকসকলে যাতে তিৱা জনগোষ্ঠীৰ লোকক সম্পদ আৰু তেওঁলোকৰ বিভিন্ন ধৰণৰ ৰন্ধা বঢ়া খাদ্য সামগ্ৰীৰ যি অপূৰ্ব সমাহাৰ তাক দেখি তেওঁলোকে যাতে এই জনগোষ্ঠীটোৰ গৌৰৱময় পৰম্পৰাক হৃদয়ত স্থান দিবলৈ সক্ষম হয়। সাংস্কৃতিক কেন্দ্ৰৰ জৰিয়তে অঞ্চলটোৰ ইতিহাসৰ সামগ্ৰিক প্ৰদৰ্শনৰ লগতে সামাজিক বাণিজ্যিক উন্নয়ন তথা তিৱা জনগোষ্ঠীৰ বৈচিত্ৰময় ইতিহাসৰ অধ্যয়ন আৰু প্ৰদৰ্শনৰ সুযোগ সৃষ্টি কৰা হ'ব। এই প্ৰকল্পটো ওখ মথাউৰিয়ে পৃথক কৰা কেইবাটাও জলভাগ এতিয়াও মাছ পামৰ পুখুৰী হিচাপে ব্যৱহাৰ কৰা হৈছিল। এই স্থানতে কেইবছৰমান আগতে ৰাজ্য চৰকাৰৰ প্ৰেৰণাত জোঙাল বলহুৰ এক প্ৰতিমূৰ্তিও নিৰ্মাণ কৰা হৈছিল। এই বৰ্তমান আমি যি প্ৰকল্প আৰম্ভ কৰিব খুজিছো তাত প্ৰৱেশদ্বাৰ যি তিৱা সংস্কৃতিৰ এক স্বাক্ষৰ বহন কৰিব, পদপথ, চাইকেল ট্ৰেক, ইলেক্ট্ৰিক বাগী ট্ৰেক, জলভাগৰ ওপৰত দলং, যাক আমি ভাসমান দলং বুলি ক'ম, যে য'ত আমি হেঙিং ব্ৰিজ বুলি ক'ম, হেঙিং ব্ৰিজ বনোৱা হ'ব, চাংঘৰ বনোৱা হ'ব, ডেকা চাং বনোৱা হ'ব, অতিথি গৃহ বনোৱা হ'ব, তিৱা যাদুঘৰ বনোৱা হ'ব, গেলাৰী বনোৱা হ'ব, ভাস্কৰ্যৰ সৈতে এটা দৰ্শনাৰ্থী কেন্দ্ৰ বনোৱা হ'ব, ৰংগমঞ্চ, একুৰিয়াম, কনভেনশ্যন চেণ্টাৰ আৰু কেফেটৰিয়া, গেষ্ট হাউচ, এই আটাইখিনিকে এই জোঙাল বলহু গড়ত সন্মিলিত কৰা হ'ব। আজি মই নগাঁও জিলাৰ উপায়ুক্ত মহোদয়ক দায়িত্ব দিছোঁ যে ৰাইজৰ লগত কথা পাতি জোঙাল বলহু গড়ৰ কাষত থকা আৰু 10 বিঘা মাটি আমি অধিগ্ৰহণ বা ক্ৰয় কৰিব লাগে, যাতে ইয়াতেও আমি সুন্দৰ এখন উদ্যান নিৰ্মাণ কৰিব পাৰোঁ, যি উদ্যানত আমি তিৱা জনগোষ্ঠীৰ বিভিন্ন চহকী সম্পদসমূহ আমি সন্নিৱিষ্ট কৰিব পাৰোঁ। আমি যিটো পিছফালেদি ৰাস্তা যাওঁ সেইটো লোক নিৰ্মাণ বিভাগে 2খন গাড়ী একে সময়তে যাব পৰাকৈ অতি ডাঙৰ কৰি যদি আমি বনাব পাৰোঁ, তেতিয়াহ'লে এই জোঙাল বলহু গড়ে তিৱা জাতীয় পৰম্পৰাৰ স্বাক্ষৰো বহন কৰিব আৰু ইয়াৰ কাষত থকা গাঁৱৰ এটা উপাৰ্জনৰ পথো মুকলি কৰিব। সেইবাবে মই আজিৰ ইয়াত উপস্থিত সকলো ৰাইজৰ এই ক্ষেত্ৰত সহায় আৰু সহযোগিতা কামনা কৰিছোঁ। শ্ৰদ্ধাৰ ৰাইজ, আজি অসমৰ এক বৃহত্তম জনগোষ্ঠী হিচাপে তিৱা জনগোষ্ঠীয়ে স্বীকৃতি লাভ কৰিছে, কিন্তু আজি ইমান দিনে আমাৰ তিৱা ৰজা জোঙাল বলহুৰ নামেৰে চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাছিল। যোৱা বছৰ জোঙাল বলহুৰ প্ৰতিমূৰ্তি উদ্বোধন কৰিবলৈ অহাৰ মোৰ সৌভাগ্য হৈছিল। সেই সময়তে আমি ৰাইজক কথা দিছিলোঁ যে এই জোঙাল বলহু গড়ৰ আমি আৰু অধিক উন্নত কৰিম। আজি আমি সেই কামতো আগবাঢ়িছোঁ আৰু অহা 18 মাহৰ ভিতৰত এই প্ৰকল্পৰ নিৰ্মাণৰ কাম আমি শেষ কৰিম। শ্ৰদ্ধাৰ ৰাইজ, ইয়াৰ লগে লগে এই জোঙাল বলহুৰ যি সুন্দৰ প্ৰতিমূৰ্তি নিৰ্মাণ হ'ল, জোঙাল বলহুৰ যি গড় ধুনীয়াকৈ আধুনিকভাৱে নিৰ্মাণ হ'ল, ইয়াৰ লগতে প্ৰত্যেক বছৰে অসমৰ পৰ্যটন বিভাগে ইয়াতে এখন পৰ্যটক মেলা অনুষ্ঠিত কৰিব আৰু জোঙাল বলহুৰ এই পুণ্য তিথি বা পুণ্য দিনটোকো অসম চৰকাৰে তিৱা জাতীয় সংগঠনসমূহৰ সৈতে লগ লাগি চৰকাৰীভাৱে জোঙাল বলহুৰ আনুষ্ঠানিক স্বীকৃতি বা চৰকাৰী স্বীকৃতিও হ'ব, তেওঁৰ আদৰ্শকো আমি সন্মান জনোৱা হ'ব আৰু তিৱা জনগোষ্ঠীৰ সমস্ত সম্পদক কেন্দ্ৰ কৰি আমি ইয়াক এক পৰ্যটন আৰু সাংস্কৃতিক কেন্দ্ৰলৈ ৰূপান্তৰ কৰিব পাৰিম।
শ্রদ্ধা রাইজ অসমৰ জনগোষ্ঠী জনজাতীয় লোকসকলক লগত লৈ আমি এখন বৰ অসম নিৰ্মাণৰ কল্পনাৰে আগবাঢ়িছো আজি আমাৰ চৰকাৰৰ দিনত প্ৰত্যেকটো জাতি জনগোষ্ঠীক স্বায়ত্ব শাসন দিয়া হৈছে আৰু সেই স্বায়ত্ব শাসনৰ লগে লগে আমি আমাৰ সমাজখনক আগুৱাই লৈ যাবৰ বাবেও আমি সাহস পাইছো তিৱা স্বায়ত্ব শাসিত নিৰ্বাচনৰ পিছত মই মৰিগাঁওত অনুষ্ঠিত শপত গ্ৰহণ অনুষ্ঠানত তিৱা গাঁওসমূহত তিৱা জনগোষ্ঠী বসবাস কৰা গাঁওসমূহত ৰাস্তা ঘাট স্কুল কলেজ অংগনবাড়ী আনি নিৰ্মাণৰ বাবে ৰাজ্য চৰকাৰৰ ফালৰ পৰা 100 কোটি টকা খৰচ কৰাৰ মই প্ৰতিশ্ৰুতি দিছিলো আজিৰ সভাতে মই জাগিৰোড সমষ্টিৰ বিধায়ক পিজুজ হাজৰিকা ডাঙৰীয়া ৰহা সমষ্টিৰ বিধায়ক আমাৰ শশীকান্ত দাস স্বামী ডাঙৰীয়া মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমা দেউৰী ডাঙৰীয়া সকলোকে লগ লাগি ৰাস্তা ঘাট স্কুল কলেজ অংগনবাড়ী আৰু তিৱা ঐতিহাসিক স্থানসমূহ সংৰক্ষণৰ বাবে ৰাজ্য চৰকাৰক এটা 100 কোটি টকাৰ প্ৰকল্প মই আগবঢ়াই দিবলৈ অনুৰোধ জনাম যাতে আমি তৎকালীনভাৱে এই প্ৰকল্প এপ্ৰিল মাহৰ বাজেটত আমি ইনক্লুড কৰিব পাৰোঁ আৰু আমি ইয়াক বিভিন্ন বিভাগ আৰু তিৱা স্বায়ত্ব শাসিত পৰিষদৰ জৰিয়তে তাক যাতে আমি ৰূপায়ণ কৰিব পাৰোঁ শ্ৰদ্ধাৰ ৰাইজ আমি এটাই বিশ্বাস কৰোঁ যে আমাৰ অসমৰ জনজাতীয় লোকসকলৰ ঐতিহ্য পৰম্পৰা ভাষা ধৰ্ম আমি অক্ষুণ্ণ ৰাখিব লাগে আৰু তাৰ লগে লগে আমি আধুনিক বিকাশৰ যাত্ৰাটো আমি অৱতীৰ্ণ হ'ব লাগে মই তিৱা জাতীয় সংগঠনসমূহক আহ্বান জনাম যে তিৱা জাতি যদি অনন্তকাললৈ আমাৰ সমাজত জিলিকি থাকিব লাগে তেতিয়াহ'লে কেইটামান কথাৰ ওপৰত আমি গুৰুত্ব আৰোপ কৰিব লাগিব এটা জাতিৰ প্ৰথম পৰিচয় হৈছে যে মোৰ পূৰ্বপুৰুষসকলে কেনেকে জীয়াই আছিল আজি যদি জুঙাল বলহুৰ আমি কৃতিত্বলৈকে চাওঁ তেতিয়াহ'লে তেখেতে ব্যৱহাৰ কৰা আমাক এখন ইয়াত আজি সুন্দৰ তৰোৱাল দিয়া হৈছে তেখেতৰ প্ৰতিমূৰ্তিত যেতিয়া আমি উপস্থিত হৈছিলো তেতিয়া সুন্দৰ জনজাতীয় পৰম্পৰাৰে পূজা কৰা হৈছে আৰু বিভিন্ন ধৰণৰ উপাদান সেই প্ৰতিমূৰ্তিত দিয়া হৈছে তাৰ মানে তিৱা জনগোষ্ঠীৰ এক নিৰ্দিষ্ট ধৰ্ম আছিলে তিৱা জনগোষ্ঠীৰ এক নিৰ্দিষ্ট সংস্কৃতি আছিলে কিন্তু আমি যদি প্ৰত্যেক দিনাই আমাৰ যদি নিজৰ পুৰণা দেউতা মা ককাসকলে ব্যৱহাৰ কৰা ধৰ্মক আমি যদি পৰিত্যাগ কৰি আন ধৰ্ম যদি গ্ৰহণ কৰোঁ তেতিয়াহ'লে তিৱা জনজাতীয় গোষ্ঠীৰ পুৰণা ঐতিহ্যসমূহ কেতিয়াও জীয়াই থাকিব নোৱাৰে এটা জাতিৰ জীয়াই থকাৰ মানদণ্ড হৈছে যে মোৰ সংস্কৃতিক মই জীয়াই ৰাখিব লাগিব মোৰ ধৰ্মক মই জীয়াই ৰাখিব লাগিব মোৰ লোককলাক মই জীয়াই ৰাখিব লাগিব মোৰ লোকনৃত্যক মই জীয়াই ৰাখিব লাগিব আৰু মোৰ ভাষাক মই জীয়াই ৰাখিব লাগিব কোনোবাই যদি কয় যে মই সংস্কৃতিক জীয়াই ৰাখিম কিন্তু মই ধৰ্মক জীয়াই নাৰাখো কোনোৱে যদি কয় মই ধৰ্মক জীয়াই ৰাখিম কিন্তু মই লোককলা আৰু লোককল নৃত্যক মই জীয়াই নাৰাখো তেতিয়াহ'লে সি এক পূৰ্ণ জাতিৰ পৰিচয় হ'ব নোৱাৰে আজি তিৱা জাতিত যদি জুঙাল বলহু আৰিমত্তৰ দৰে প্ৰচণ্ড বীৰসকলৰ জন্ম হৈছিল তেওঁলোকে যদি সমগ্ৰ এই নামনি আৰু মধ্য অসমত শাসন চলাব পাৰিছিল তাৰ মানে তেওঁলোকৰ ওপৰত উপৰি পুৰুষৰ আশীৰ্বাদ আছিল আৰু সেই আশীৰ্বাদে মূল আছিল তেওঁলোকৰ ধৰ্ম সংস্কৃতি লোকনৃত্য লোককলা আৰু গৌৰৱময় ইতিহাস মই তিৱা জনগোষ্ঠীৰ যুৱক প্ৰজন্মক মই আহ্বান জনাম যে প্ৰলোভনৰ পৰাও দূৰত থাকি আমাৰ জাতিটোক আমি জীয়াই ৰাখিব লাগিব আৰু এই জাতিটোক যদি জীয়াই ৰাখিব লাগে আমাৰ পৰম্পৰাগত ধৰ্ম সংস্কৃতি লোকনৃত্য লোককলাক
আমি খামুসি ধৰি ৰাখিব লাগিব যাতে ইয়াত কোনেও প্ৰৱেশ কৰিব নোৱাৰে আৰু আমি ইয়াক সম্পূৰ্ণভাৱে সুৰক্ষিত কৰিব পাৰো শ্ৰদ্ধাৰ ৰাইজ আমাক আধুনিকতা লাগে আমি দৰজা আৰু খিৰিকীবোৰ খুলি দিম কিন্তু ভৰিৰ তলৰ মাটি আমি কাকো কেতিয়াও এৰি দিব নোৱাৰো কিন্তু আজি দুৰ্ভাগ্যবশত যে আমি দৰজাও খুলি দিছো খিৰিকীও খুলি দিছো আমাৰ ভৰিৰ তলৰ মাটিও কোনোবাই লৈ গৈছে সেই ব্যৱস্থাক আমি কেতিয়াও স্বীকাৰ কৰিব নোৱাৰো মই ভাবো তিৱা জনগোষ্ঠীৰ নতুন যুৱক প্ৰজন্মই যি সকলে কৰবাত ধৰ্ম এৰিছে কৰবাত সংস্কৃতি এৰিছে কৰবাত ভাষা এৰিছে তেওঁলোকক আকৌ উভতাই আনি এটা বৃহত্তৰ তিৱা জাতি জনগোষ্ঠী নিৰ্মাণৰ বাবে আকৌ এবাৰ নিজক সমৰ্পিত কৰিব শ্ৰদ্ধাৰ ৰাইজ আজি আমি ইয়াতে ৰহা সমষ্টিত উপস্থিত আছো আজি আপোনালোকে নিশ্চয় অনুভৱ কৰিব যে জুঙাল বলহু গড়ৰ আজি দি আধুনিক ৰূপ পাব তাত আমাৰ ৰহা সমষ্টিৰ পৰ্যটনে এটা নতুন দিশ পাব কেইদিনমান আগতে মই ৰহা সমষ্টিলৈ যেতিয়া আহিছিলোঁ তেতিয়া মই ইয়াত এখন চৰকাৰী কলেজ নিৰ্মাণৰো প্ৰতিশ্ৰুতি দিছিলোঁ শ্ৰদ্ধাৰ ৰাইজ এই প্ৰতিশ্ৰুতিসমূহ আমি আখৰে আখৰে পালন কৰি ৰহা সমষ্টিটোক উন্নয়নৰ এটা নতুন দিগন্তলৈ লৈ যোৱাৰ বাবে আমি প্ৰয়াস আৰু প্ৰচেষ্টা কৰিম মই পুনৰ এবাৰ আজিৰ এই ঐতিহাসিক দিনটোত আপোনালোকক অভিনন্দন জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু নৱবৰ্ষৰ পুনৰ এবাৰ শুভেচ্ছা জনাইছোঁ শ্ৰদ্ধাৰ ৰাইজ অহা কেইদিনমান পিছতে আমাৰ অসমীয়া জাতিৰ এক বাপতি খাহুন মাঘ বিহু আহিব আৰম্ভ হ'ব মই সমূহ ৰহাবাসী ৰাইজক আৰু তিৱা ৰাইজক মাঘ বিহুৰো আগতীয়াকৈ শুভেচ্ছা জনাইছোঁ শ্ৰদ্ধাৰ ৰাইজ আপোনালোকক মই পুনৰ এবাৰ প্ৰতিশ্ৰুতি দিছোঁ যে আমাৰ চৰকাৰে কেৱল মাত্ৰ আধাৰশিলা স্থাপন নকৰে যিজনে আধাৰশিলা কৰিব সেইজনেই তাক উদ্বোধনো কৰিব লাগিব নহ'লে আধাৰশিলা কৰাৰ কোনেও অনুমতি নাপাব আমি মন্ত্ৰী বিধায়কৰ কথা কোৱা নাই এই পৰ্যটন উন্নয়ন নিগমে আজিৰ এই প্ৰকল্পটোৰ আধাৰশিলা কৰিছে আৰু 18 মাহৰ ভিতৰত তেওঁলোকে ইয়াক সমাপ্ত কৰিবই লাগিব এয়া হৈছে আমাৰ চৰকাৰৰ সিদ্ধান্ত আজি আমাৰ মাজত পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা ডাঙৰীয়া উপস্থিত আছে আমাৰ ইয়াত এমডি আছে নগাঁও জিলাৰ উপায়ুক্ত আছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আছে তেওঁলোকক মই অনুৰোধ কৰিম যাতে যিকোনো মূল্যৰ বিনিময়ত 18 মাহৰ ভিতৰতে এই প্ৰকল্প সমাপ্ত কৰি আমি যাতে এনেদৰে সুন্দৰভাৱে লগ লৈ এদিন উদ্বোধন কৰিব পাৰোঁ তাৰ ব্যৱস্থা কৰিব লাগিব আৰু উদ্বোধনৰ দিনাখন খালি এনেকৈ মাতিলে নহ'ব সকলোকে ভাতো খুৱাব লাগিব হ'ব নহয় এই দুআষাৰকৈ পুনৰ এবাৰ আপোনালোকক নমস্কাৰ আৰু প্ৰণাম জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ জয় মা ভাৰতী জয় আই অসম জয় তিৱা জনগোষ্ঠী জয় ৰজা জুঙাল বলহু